ঐ বলু চাও কি হয়েছে নাপায় নহয় এনেকুৱা কৰিব কৰি মই সঁচাই কৈছো কৰি কোনে কি ক'লে তুমি নে মায়ে বিয়াখনৰ নামত ইমানবোৰ পইচা ক'ৰ পৰা আহিব মোৰ অনুমানে যে শুদ্ধ হ'ব তাৰ কি মানে আছে মই যে ভুল নহয় সেইটো মোৰ নিজৰ ওপৰত পুৰা কনফিডেন্স আছে তুমি বাৰু মোক টাৰ্গেট কৰি কথাবোৰ কৈ আছা নেকি ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।